বন্ধু বান্ধৱীসকল আপুনিও স্বয়ং আঁচনিৰ বাবে আবেদন কৰিছিল নেকি? যদি কৰিছিল তেন্তে আপোনাৰো মন আছেনে আপোনাৰ গ্ৰুপ নামবোৰ চেক কৰিবলৈ? যদি মন আছে তেন্তে আজিৰ ভিডিঅ'টো আপোনাৰ বাবে। বন্ধু বান্ধৱীসকল নমস্কাৰ, আপোনালোকে চাই আছে নগান ডিজিটেল ইউটিউব চেনেল। বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম আপোনালোকৰ গ্ৰুপৰ যিবিলাক সদস্য আছে সেইবিলাকৰ সদস্যৰ নাম আপুনি কেনেকৈ চাব পাৰিব। অন্যথা যদি আপুনি যিখন গাঁৱৰ পৰা আপুনি আবেদন কৰিছিলে এই সকলোবোৰ গাঁৱৰ কিমানটা গ্ৰুপে আবেদন কৰিছিলে সেইখিনিও আপুনি চাব পাৰিব। আপোনাৰ গ্ৰুপৰ নামৰ সৈতে আপোনালোকে এইখিনি চাবলৈ পাৰিব। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, কিন্তু কথা হ'ল আপোনালোকে এই গ্ৰুপ নেমবোৰ কেনেকৈ চেক কৰিব সেইখিনি চাবলৈ হ'লে আপোনালোকে আজিৰ এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব। বন্ধু বান্ধৱীসকল আপোনালোকে মোবাইলৰ যিকোনো এটা ব্ৰাউচাৰ ওলাই তাতে সাৰ্চ কৰিব SHGNRM এইটো লিখি সাৰ্চ কৰি দিব। সাৰ্চ কৰাৰ পিছতে আপোনালোকে ফাৰ্ষ্ট যিটো অপশ্যন পাব সেইটোতে ক্লিক কৰিব। সেইটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত অফিচিয়েলি ৱেবছাইটটো শ্ব' কৰিব আৰু আপোনালোকে ইয়াতে নিজৰ ষ্টেটটো সিলেক্ট কৰিব পাৰিব। আপোনালোকে নিজৰ ষ্টেটটো সিলেক্ট কৰিব। মই এক্সাম্পল হিচাপে আপোনালোকক দেখুৱাইছোঁ আসাম ষ্টেটটো সিলেক্ট কৰিছোঁ। তাৰ পিছতে আপোনালোকৰ সিলেক্ট কৰিব লাগিব ডিষ্ট্ৰিক্ট নেমটো আপোনালোকে বিচাৰিও পাব, অন্যথা আপোনালোকে ইয়াতে সাৰ্চ বটন দিছে, সাৰ্চ কৰি আপোনালোকে সোনকালে পাই যাব। মই এক্সাম্পল হিচাপে লৈছোঁ নগান ডিষ্ট্ৰিক্ট। মই ইয়াতে ক্লিক কৰাৰ লগে লগে তাৰ পিছতে আপোনালোকে সিলেক্ট কৰিব নিজৰ ব্লক নামটো সিলেক্ট কৰিব। আপোনালোকে মই ব্লকটো সিলেক্ট কৰিলোঁ। সিলেক্ট কৰাৰ পিছতে আপোনালোকক দেখুৱাইছোঁ পৰৱৰ্তী পেজত। তাৰ পিছতে আপোনালোকৰ গ্ৰাম পঞ্চায়তৰ নেমটো সিলেক্ট কৰিব। যিটো আপোনাৰ পঞ্চায়তৰ নেম হয় আপোনালোকৰ যিটো জিপি হয় সেইটো সিলেক্ট কৰিব। মই আপোনালোকক এক্সাম্পল হিচাপে এটা দেখুৱাই আছোঁ। মই আপোনাক দেখুৱালোঁ হাতীপাৰা জিপিৰ। তাৰ পিছতে আপোনালোকে নিজৰ গ্ৰুপটো সিলেক্ট কৰিব। আপোনালোকৰ যিটো ভিলেজ হয় ভিলেজটো আহি পৰিব। ভিলেজটো অহাৰ পিছতে আপোনালোকে ইয়াতে চাব পাৰিব আপোনালোকৰ নিজৰ যিটো গ্ৰুপ নেম আছিলে সেই গ্ৰুপ নেমকেইটা আপোনালোকৰ এইখিনি স্ক্ৰীনত শ্ব' কৰিব। আপোনালোকে ইয়াতে চাব পাৰিব বহুকেইটা অপশ্যন আছে। আপোনালোকে এইটো নেক্সটত ক্লিক কৰি পৰৱৰ্তী পেজত চাব পাৰিব। যদি আপোনাৰ গ্ৰুপ নেমটো ইয়াৰ ভিতৰত পৰে আপুনি নিশ্চয় দেখা পাব। আপোনাৰ গ্ৰুপটো যদি সঠিক হয় তেন্তে আপোনালোকে গম পাব ইয়াত আপোনালোকৰ গ্ৰুপটো নিশ্চয় থাকিব। অন্যথা যদি আপোনালোকৰ এই জিপিত যদি আপোনালোকে গ্ৰুপ লিষ্টটো বিচাৰি নাপায় তেন্তে আপোনাৰ গ্ৰুপটো কেঞ্চেল হ'ব। বন্ধুসকল আপোনালোকক এটা কথা জনাই থওঁ যে এই লিষ্টত যদি আপোনাৰ নাম আছে তেন্তে আপুনি নিশ্চিত নহ'ব যে আপুনি এই লিষ্টত নাম থাকিলেই যে টকা পাব, সেইটো নিশ্চিত নহয়। এই লিষ্টটো অকল হৈছে আপোনালোকে যিখন গাঁৱৰ পৰা এপ্লাই কৰিছিলে সেইখন গাঁৱত কিমানটা গ্ৰুপে আবেদন কৰিছিলে। অন্যথা আপোনালোকৰ গ্ৰুপৰ নামবোৰ চাবলৈ পাৰিব। এইখিনিয়ে এই লিষ্টটোত হয়। এই লিষ্টত নাম থাকিলে আপুনি টকা নাপায় আৰু এইটো সিদ্ধান্ত নকৰে যে আপুনি এই লিষ্টত আছে কাৰণে বা এই লিষ্টত আছে সেইকাৰণে আপুনি টকাটো নিশ্চয় পাব। তেনেকুৱা কিন্তু এই গ্ৰুপত বা এই লিষ্টত কোনো ধৰণৰ তথ্য ইয়াতে আপলোড হোৱা নাই। জাষ্ট আপোনালোকে নামবোৰ চাব পাৰিব। বন্ধু বান্ধৱীসকল আশা কৰিছোঁ আপোনালোকে আজিৰ এই ভিডিঅ'টোৰ পৰা কিবা হ'লে উপকৃত হৈছে। যদি আপোনালোকৰ স্বয়ং আঁচনিৰ বিষয়ে কিবা জানিবলগীয়া আছে তেন্তে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি দিয়ক আৰু ভিডিঅ'টো ভাল পালে লাইক এটা কৰি দিয়ক আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰেই নাপাহৰিব। বন্ধুসকল আজিৰ এই ভিডিঅ'টোৰ পৰা বিদায় নিছোঁ। বাই।